সকলোকে মাইনা চেনেললৈ স্বাগতম আজি মই আপোনালোকে আচাৰৰ ৰেচিপি এটা লৈ আহিছোঁ মিঠা জলফাই আচাৰ আৰু মই কেনেকৈনো বনালোঁ চাওঁচোন আহক ইয়াৰ পদ্ধতিটো আৰু ইয়াৰ কাৰণে মই অলপমান মছলা লৈছিলোঁ মছলাখিনিত আছে ইয়াত গোটা জালুক আছে আৰু সৰিয়হ আছে বগা সৰিয়হ তাৰপিছত আছে ধনিয়া আৰু ইয়াত আছে মোৰ পাঁচফোৰণৰ ধৰি লওক কালাজিৰাটো আছে আৰু মই চব এচামুচ মানে মছলা এক চামুচ লৈছোঁ আৰু জিৰা চামুচ লৈছোঁ এইখিনি গোটেইখিনি সম্পূৰ্ণভাৱে মই পাঁচ মিনিট বা দুই মিনিট বা তিনি মিনিট এনেকৈ ভাজি ল'ম আপোনালোকে ল' ফ্লেমত ভাজিব নহ'লে জ্বলি যায় আৰু ভজাৰ পিছত মই মিক্সিত ধৰি লওক এইখিনি হেৰি কৰি ল'ম আৰু ধৰি লওক আপোনালোকে মোৰ আজি বাৰু জলফাই বেছি নহয় আৰু পকা জলফাই মই এইখিনি বইল কৰি লোৱা নাই মই ডাইৰেক্ট এইখিনি বনাম আৰু এই ইয়াত মানে কিমান মছলা ব্যৱহাৰ কৰিছোঁ আপোনালোকক দেখুৱাম বাৰু এয়া মোৰ পকা জলফাই কেইটামান লৈছোঁ বেছি নাই লওঁ বাৰু ইয়াৰ কাৰণে মই গুৰ এচামুচ লৈছোঁ আৰু ইয়াৰ কাৰণে নিমখ সোৱাদ অনুযায়ী ল'ব হালধি মই আধা চামুচ লৈছোঁ আৰু যোনখিনি মই মছলা পিছোঁ তাৰ মই আধা চামুচেই লৈছোঁ সৰু চামুচখন দেই আৰু ৰেড চিলি মই এক চামুচ লৈছোঁ এইখিনি হ'ল বাৰ মিছা মছলা ইয়াত মই দুচামুচ বাৰ মিছা মছলা লৈছোঁ আৰু অলপমান কেঁচা জলকীয়া চাৰি পাঁচটামান লৈছোঁ আৰু ইয়াৰ কাৰণে মই এখন কেৰাহীত তেল দি দিছোঁ আৰু মই প্ৰথমে জলফাইখিনি কাটি ল'লোঁ এইখিনি চাওকচোন আপোনালোকে পকা জলফাই এনেকৈ বনাই খাবচোন বৰ ভাল লাগে আৰু কেনেকৈনো বনাইছোঁ কি কি কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব তেতিয়াহে গম পাব আৰু ইয়াৰ কাৰণে মই দুটামান পাঁচপণ লৈছোঁ পাঁচপণত মই শুকান জলকীয়া যোনকেইটা লৈছিলোঁ সেইকেইটা অলপমান ভাঙি পেলাই দি দিছোঁ আৰু পাঁচপণ আৰু জলকীয়াখিনি অকণমান ধৰি লওক ৰঙচুৱা নিচিনা হোৱাৰ পিছত মই যোনখিনি জলফাই কাটি থৈছিলোঁ সেইখিনি ইয়াত মই এড কৰি দিম আৰু ধৰি লওক ল' ফ্লেমত ধৰি লওক আপোনালোকে জলফাইখিনি পাঁচ মিনিটৰ পাঁচ মিনিট বা সাত মিনিট ভাজিব আৰু এনেকৈ আপোনালোকে বনাই খাবচোন খাবলৈও বহুত সোৱাদ হয় আৰু আপোনালোকে বহুত দিন ধৰি ৰাখিব পাৰিব আৰু এটা কথা মনত ৰাখিব আপোনালোকৰ জলফাইখিনি কাৰণ ৰ'দত দিয়ে আৰু সেইকাৰণে আপোনালোকে যদি পানীত ধুৱে আৰু জলফাইখিনি শুকান কাপোৰখন দি ধুনীয়াকৈ মানে ধৰি লওক মহাই ল'ব নহ'লে কাৰণ পানী ভাৱ থাকিলে জলফাইখিনি সোনকালে বেয়া হোৱাৰ চাঞ্চ থাকে সেইকাৰণে আপোনালোকে ধুনীয়াকৈ জলফাইখিনি শুকান কাপোৰেদি মোহাই ল'ব আৰু মই আজি বেছি বাৰু লোৱা নাই কমটিকেই লৈছোঁ জলফাই সেইকাৰণে আপোনালোকে দেখিছে মই কেনেকৈ বনাইছোঁ আৰু মোৰ পদ্ধতিখিনি আপুনি আপোনালোকে ফ'ল' কৰি পেলাই বনাবচোন আপোনালোকৰ জলফাই কেতিয়াও বেয়া নহয় আৰু মই এতিয়া ল' ফ্লেমতে মোৰ জলফাইখিনি প্ৰথমে ভাজি লৈছোঁ মই দুই মিনিটমান ভাজি ল'ম তাৰপিছত ইয়াত ব্যৱহাৰ কৰি মছলাখিনি আৰু মছলাখিনি একেলগে দি দিম আৰু আপোনালোকে চাই থাকিব কেনেকৈ কেনেকৈ দিছোঁ কি কি কৰিছোঁ আৰু যদি আপোনালোকে গুৰৰ মানে ধৰি লওক মিঠাটো বেছি খাব বিচাৰিছে তেতিয়া অকণমান সৰহকৈনে দি ল'ব মই জলফাই এইখিনি জোখত মানে ধৰি লওক মই অলপমান জলফাই কাৰণে আৰু এচামুচ ধৰি লওক দিছোঁ গুড়ি আৰু আপোনালোকে ধৰি লওক আধা কেজি যদি জলফাই লয় তাত ধৰি লওক দুই তিনি চামুচ গুড় দিব তেতিয়া অকণ মিঠাটো অকণমান হ'বগৈ আৰু ইয়াত মই যোনখিনি কেঁচা জলকীয়া কাটি থৈছিলোঁ এইখিনিও ধুনীয়াকৈ ধুই মেলি লৈছোঁ ধুই মেলি শুকুৱাই মানে ধৰি লওক মহাই মেলি এনেকৈ দিছোঁ এড কৰিছোঁ আৰু ইয়াত মই যোনখিনি গুড় কাটি লৈছিলোঁ সেইখিনিও লগতে দি দিছোঁ আৰু ইয়াত থকা বাকী মছলাখিনি মই ব্যৱহাৰ কৰিম আৰু আপোনালোকে দেখি গৈছে কেনেকৈ কেনে দিছোঁ ইয়াত মই গোটেইখিনি একেলগে মছলা দিছোঁ আৰু আপোনালোকে যদি ৰঙাটো মানে বেছি কৰিম বুলি ভাবিছে তেতিয়া কাশ্মীৰ ৰেড চিলিটো অকণমান বেছিকৈ দিব পাৰে আৰু যদি জালটো আৰু জালো বেছি বিচাৰিছে তেতিয়া আপোনালোকে ৰঙা জলকীয়া ধৰি লওক ব্যৱহাৰ কৰিব পাৰে মই ধৰি লওক ইমান ব্যৱহাৰ কৰা নাই হ'লেও খাবলৈ টেষ্ট হোৱাৰ কাৰণে এই ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু এনেকৈ জলফাই আচাৰ বনাই খাবচোন বহুত দিন লাষ্টিঙো কৰে আৰু মই যোনখিনি কথা কৈছোঁ আপোনালোকে যদি সেইখিনি ফ'ল' কৰি পেলাই আপোনালোকে জলফাই আচাৰেই বনাওক যি আচাই বনাওক আপোনালোকৰ বহুত দিন ভালো হৈ থাকিব আৰু ইয়াত মই ভিনেগাৰ ব্যৱহাৰ নকৰোঁ বাৰু ভিনেগাৰ ব্যৱহাৰ নকৰিলেও আপোনালোকৰ আচাৰখিনি ভালেই হৈ থাকিব কাৰণ যদি আপোনালোকে যোনখিনি যোনটো বাচনত ভৰাব সেইটো শুকান হ'ব লাগিব আৰু যোনখিনি আপোনালোকে আচাৰ ব্যৱহাৰ কৰিবলৈ লয় সেইখিনি ধুনীয়াকৈ শুকুৱাব লাগিব তেতিয়া আপোনালোকৰ কেতিয়াও আচাৰ বেয়া নহয় আৰু মই ধৰি লওক পকা জলফাখিনি লৈছোঁ ভালদৰে ধোৱাৰ পিছত মই কাপোৰ দি মহাৰি লৈছোঁ সেইকাৰণে আপোনালোকে মই যেনেকৈ কৈছোঁ আপোনালোকে তেনেকৈ কৰিব আপোনালোকৰ আচাৰ কেতিয়া বেয়া নহয় এয়া মই সম্পূৰ্ণ ধৰি লওক ট'টেল মই দহ মিনিট মানে ধৰি লওক গৰম কৰিলোঁ মানে ভাজিলোঁ আৰু এইখিনি মোৰ সম্পূৰ্ণভাৱে হৈছেগৈ আৰু এনেকৈ আপোনালোকলৈ মই নতুন নতুন আচাৰৰ ৰেচিপি লৈ আহিম যদি মোৰ জলফাই আচাৰটো চাই ভাল পায় আপোনালোকে মোক কমেণ্ট কৰি জনাব আৰু আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন এই জলফাই আচাৰটো আৰু খাবলৈতো সোৱাদো হয় আৰু আপোনালোকে বহুত দিন ৰাখিবও পাৰিব আৰু চাওকচোন কালাৰটোও ধুনীয়াও দিছে মই কাৰণ বেছি জলকীয়াটো ব্যৱহাৰ কৰা নাই মানে ইমান তেলো দিয়া নাই ইমান জলকীয়াও দিয়া নাই আৰু এনেকৈ থৈ দিলে বহুত দিন হেৰিও হয় আৰু মই আপোনালোকৰ এটা বাতি চফ কৰি দেখুৱাইছোঁ চাওকচোন ইমান ধুনীয়া হেৰি ওলাইছে কালাৰটো উঠিছে আৰু খাবলৈ বহুত ভালো হ'ল সেইকাৰণে মই এই ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু মই আশা কৰোঁ যে আপোনালোকৰ মোৰ এই জলফাই ৰেচিপিটো ধৰি লওক আচাৰ ভিডিঅ'টো চাই ভাল পাব বুলি যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু মোক কমেণ্ট কৰি জনাব আকৌ দেই মানে আপোনালোকক কেনেকুৱা লাগিলে আৰু শেষত মই দুকপিমান ফটো লগাই দিলোঁ চাওকচোন আৰু কিমান ধুনীয়া হৈছে আৰু আজিলৈ এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ নেক্সট ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই